ভূপেন বৰা ডাঙৰীয়াৰ দলটো পঞ্চপাণ্ডৱ বা অৰ্জুন ভীম নকুল সহদেৱ ইত্যাদি কথাটো বাদেই দিলোঁ মই। ভূপেন বৰা ডাঙৰীয়াৰ সনাত ভূপেন বৰা ডাঙৰীয়াৰ বা তেওঁৰ দলটোৰ কৌৰৱ হোৱাৰ যোগ্যতাও নাই, কাৰণ নেতিবাচক চৰিত্ৰ হ'লেও দুৰ্যোধন দুঃশাসন মহাভাৰতৰ মহাকাব্যিক চৰিত্ৰ যদিও নেতিবাচক। অন্তত আমি যেতিয়াই শ্ৰীকৃষ্ণৰ কথা দিগদাৰ, তেওঁলোকে অসমখনক ভাগ কৰে উজনি নামনি, তেওঁলোকে অসমখনক ভাগ কৰে ব্ৰহ্মপুত্ৰ বৰাক, বৰাক উপত্যকাত বেলেগ এটা কথা কয়, ব্ৰহ্মপুত্ৰ উপত্যকাত বেলেগ কথা কয়। ঠিক সেইদৰে এতিয়া ভাৰতখনক তেওঁলোকে এবাৰটো খণ্ড বিখণ্ড কৰি থৈছে, কংগ্ৰেছে পাকিস্তান আৰু ভাৰত বুলি। এতিয়া তাৰিখত তেওঁলোকে ভাৰতখনক আকৌ তেওঁলোকৰ দৃষ্টিত এতিয়া দক্ষিণ ভাৰত বেলেগ, উত্তৰ ভাৰত বেলেগ। আমি অখণ্ড ভাৰতৰ বিশ্বাসী। আমাৰ বাবে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে, গুজৰাটৰ পৰা উত্তৰ পূবলৈকে আমাৰ সামগ্ৰিক সেই সত্তাটোৱে হ'ল ভাৰত মাতৃ, আমি তেনেকৈ নাভাবোঁ। হ্যাঁ, দাক্ষিণাত্য বুলি যিটো ভৌগোলিক ৰাজনৈতিক পৰিসীমাৰ কথা আমি ভাবোঁ, তাত যিকেইখন ৰাজ্য আছে তাত আমাৰ সাংগঠনিক শক্তি বৃদ্ধি পাইছে, এখনৰ পৰা সাতখন আসনলৈ বৃদ্ধি পাইছোঁ তেলেংগানাত, সাতৰ পৰা সত্তৰ হ'বলৈ কিমান পৰোঁ, যিদৰে অসমত ছয়ৰ পৰা আমি ষাঠিখন আসন পাইছোঁ, তেনেকৈ ভৱিষ্যত দিনবিলাকত আমি তাতো সাংগঠনিক শক্তি ক্ৰমে বৃদ্ধি কৰি আমি পাম। গতিকে এইবিলাক তেওঁলোকৰ খুব সংকীৰ্ণ মনৰ কথা, এই কথাখিনিৰ বাবেই আচলতে তেওঁলোক বাৰে বাৰে পৰাজিত হয়। অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এবাৰ বহুকেইখন আচলতে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল, ৰাজস্থান, ছত্তীশগড়। ছত্তীশগড়ত বিজেপিয়ে আশা নকৰাকৈ আচলতে বোনা চাকাৰে ৰাজ্যখনৰ বিধানসভা নিৰ্বাচনত জয়ী হৈছে, কি ক'ব? তেনেকৈ ক'বলৈ অলপ অসুবিধা। প্ৰত্যেকখন ৰাজ্যতে, প্ৰতিটো বিধানসভাতে আমাৰ দলে জয়ী হ'ম বুলি প্ৰবল আত্মবিশ্বাস আৰু ৰাইজৰ ওপৰত গভীৰ আস্থা প্ৰকাশ কৰি অৱতীৰ্ণ হয়। ছত্তীশগড় আমি জিকিম বুলিয়ে ভাবিছিলোঁ। আৰু ঠিক সেইটো আপুনি মুখ্যমন্ত্ৰী মহোদয়ৰ কথা কৈছে, আমি সৌভাগ্যৱান যে জে পি নাড্ডা নেতৃত্বাধীন আমাৰ দল আৰু সামগ্ৰিকভাৱে আমাৰ মূল মাৰ্গদৰ্শক নৰেন্দ্ৰ মোদীদেৱে তথা দলে মুখ্যমন্ত্ৰী মহোদয়ক গোটেইকেইখন ৰাজ্যলৈ ষ্টাৰ কেম্পেইনাৰ হিচাপে প্ৰেৰণ কৰিছে, আৰু দুই এখন ৰাজ্যলৈ ময়ো তেখেতৰ সৈতে যোৱাৰ সৌভাগ্য হৈছিল। আৰু মই আচৰিত হৈছোঁ, আজি এগৰাকী বিজেপিৰ সাংসদ বা বিজেপিৰ এগৰাকী কৰ্মী বা মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব হিচাপে নহয়, এগৰাকী অসমীয়া হিচাপে, অসমবাসী হিচাপে মই গৌৰৱবোধ কৰিছোঁ যে অসমৰ মুখ্যমন্ত্ৰী ৰাষ্ট্ৰীয় পৰ্যায়ত সৰ্বজন সমাদৃত এজন নেতা। আৰু মূল আমাৰ গোটেই এই যে বিজয়, এই বিজয় ভাৰতীয় জনতা পাৰ্টীৰ বিজয়, ভাৰতীয় লোকৰ বিজয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইয়াৰ প্ৰভাতী দৰ্শন আদৰ্শ আৰু প্ৰতিজন সমৰ্পিত কাৰ্যকৰ্তাৰ নিষ্ঠা আৰু একাগ্ৰতা তথা সমৰ্পণৰ ভাৱ। আৰু তাত নৰেন্দ্ৰ মোদীদেৱৰ নেতৃত্বত বা আমাৰ দলৰ নেতৃত্বত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰে বহু কেইগৰাকী আগৰণুৱা সেনাপতি আছে, আৰু আমি সৌভাগ্যৱান যে তেখেতৰো যথেষ্ট অৰিহণা আছে, আমি এগৰাকী বিজেপি কৰ্মী হিচাপে অনুভৱ কৰোঁ। আৰু অসমীয়া হিচাপে সঁচাই গৌৰৱ কৰোঁ, কাৰণ আপোনালোকে ইতিমধ্যে কৈছে তেলেংগানাত তেওঁ সভা কৰিছে, সৰ্বমুঠ তেখেতে 78খন সভাৰ গণনা মোৰ হাততে আছিল। আৰু আটাইতকৈ উল্লেখযোগ্য কথা হ'ল, মধ্যপ্ৰদেশত তেখেতে 2খন প্ৰেছ মিট আৰু 20খন সভা কৰিছে। ঠিক সেইদৰে ৰাজস্থানত তেখেতে 17খন সভা কৰিছে, জনাকীৰ্ণ সভা। তেলেংগানাৰ শেষৰ পৰ্যায়ত তেওঁ 8খন সভা কৰিছে, কাৰণ তেওঁ সৰ্বাধিক সময় দিছিল ছত্তীশগড়ত। 33খন সভা, 2টা ৰোড শ্ব', কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰোড শ্ব', আৰু 1খন প্ৰেছ মিট। আৰু প্ৰেছ মিটৰ উপৰঞ্চিটো প্ৰতিদিনেই তেওঁ প্ৰেছৰ সৈতে কথা পাতে। গতিকে তেখেতে এই 33খন সভা, বিশাল সভা যে কৰিলে, সেই সভাত মই কেইবাখনতো মই গৈছোঁ, জনাকীৰ্ণ সভা। অসমত যিদৰে ঢকুৱাখন শদিয়াৰ পৰা ধুবুৰীলৈকে যিদৰে মানুহ ৰৈ থাকে, তাত তেনেকৈ তেওঁৰ বাবে ৰৈ থাকে আমি দেখিছোঁ। সকলোকে তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আহে, আনকি স্কুলীয়া ছাত্ৰ ছাত্ৰীও মামা মামা বুলি চৰকাৰে আমি আচৰিত হৈছোঁ, কেনেকৈ তেওঁক চিনি পায়। ছত্তীশগড় চিনি পোৱাই নহয়, তেখেতক ভাল পায়। আৰু আজিৰ তাৰিখত ছত্তীশগড়ৰ কৰ্মীসকলো প্ৰতিগৰাকী কাৰ্যকৰ্তাক ধন্যবাদ জনোৱাৰ লগতে ডক্টৰ হিমন্ত বিশ্বকো ধন্যবাদ জনাইছে। গতিকে আমি সদায় নেতৃবৃন্দৰ ওচৰত অসমীয়া হিচাপে, ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ কাৰ্যকৰ্তা হিচাপে আমাৰ জ্যেষ্ঠ নেতৃবৃন্দৰ ওচৰত কৃতজ্ঞ, মোদীজীৰ ওচৰত কৃতজ্ঞ যে আমাৰ অসমৰ আটাইতকৈ জনপ্ৰিয় নেতাগৰাকীক আপোনালোকে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ইমান সুন্দৰ মঞ্চ দিছে, আৰু সেই মঞ্চৰ লাভ কৰি তেখেতৰ নিজৰ দক্ষতাৰ বলত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজকে ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী সমাদৃত জনপ্ৰিয় নেতা হিচাপে প্ৰতিষ্ঠা কৰিছে। আমি সঁচাই অসমীয়া হিচাপে সুখী, ওচৰতে উচ্চাৰণ কৰি আহিছোঁ, উচ্চাৰণটো কৰি আহিছোঁ। আচলতে কংগ্ৰেছ দলৰ সভাপতি ডাঙৰীয়া বা দলটো দুৰ্যোধন দুঃশাসন হোৱাৰো যোগ্যতা নাই, কাৰণ নিজৰ কেৱল শাসনৰ লালসাত যি মানুহে কেৱল তুষ্টিকৰণৰ ৰাজনীতি কৰে, নিজৰ সনাতন সংস্কৃতিক তাচ্ছিল্য কৰে, আৰু অসমৰ পৰিপ্ৰেক্ষিতত ভায়ে ভায়ে গোষ্ঠীগত সংঘৰ্ষ লগায়, সাম্প্ৰদায়িক সংঘৰ্ষ লগায়,
কাটাতার বেড়া পার হয়ে অহা মানুষক তেওঁলোকে নাগরিকত্ব দিবলৈ আন্দোলন করে। 855 জন লোকক গুলিয়াই গুলিয়াই যেটো দলে হত্যা করিব পারে অসমীয়া যুব মানুষক, সেই দলটো আসলে এইবিলাক মানে মহাকাব্য বা আমার সনাতন সংস্কৃতির কথা কই কোনো অনুচিত। গতিকে তেওঁলোক পুনর্বার কৈছো অভিমন্যুতো বাদেই ভূপেন বৰা ডাঙরিয়া বা কংগ্রেস দল দুর্যোধন দুঃশাসন হওয়ারও যোগ্যতা নাই, এটা একটা কথা। আর এই কথাটো কোনো ধরনের মোট হেৰি নাই দেই, তেওঁলোকৰ এটা গণতান্ত্রিক দল, তেওঁলোকে খেলক নির্বাচন অপকর্ম করব এইটো কর, কিন্তু সনাতন সংস্কৃতির প্রতি আক্রমণ কেতিয়াও।